নমস্কাৰ আজি মই 2022 বৰ্ষৰ অক্টোবৰ মাহত অনুষ্ঠিত হৈ যোৱা আসাম ডাইৰেক্ট ৰিক্ৰুটমেন্ট এক্সামৰ গ্ৰেড 4 যি এক্সাম হৈছিল তাৰ ইয়াতে মেথছৰ প্ৰশ্ন আপোনালোকৰ ওচৰলৈ লৈ আহিছো যিটো প্ৰশ্ন দেখা মাত্ৰকে উত্তৰটো কৈ দিব পৰা যায় যত কোনো a + b হোল স্কয়াৰ নাই বা a - b হোল স্কয়াৰৰ কোনো সূত্ৰ প্ৰয়োগ নকৰাকৈ অংকটো কৰিব পৰা যায় অংকটো আছিল if x + 1/x = 4 then find the value of x square plus 1/x square যদি x + 1/x ৰ মান 4 হয় তেতিয়া হলে আমাক কাৰ মান নিৰ্ণয় কৰিব দিছে x স্কয়াৰ প্লাস 1/x স্কয়াৰৰ মানটো নিৰ্ণয় কৰিব দিয়া আছে এই অংকটো মই প্ৰথমতে দীঘল পদ্ধতিৰে কিদৰে কৰিব পাৰি তাক দেখুৱাম তাৰ পিছত অতি সহজে কিদৰে কৰিব পাৰি তাক দেখুৱাম এই ভিডিঅৰ যোগেদি আমাক অংকটো দিয়া আছে x + 1/x = কি দিয়া আছে 4 দিয়া আছে এতিয়া আমি ইয়াক কি কৰিম উভয় পক্ষত বৰ্গ কৰিম বৰ্গ কৰিলে কি হ'ব x + 1/x হোল স্কয়াৰ ইকুৱেল টু কি হ'ব 4 স্কয়াৰ এতিয়া এইটো আমাৰ কি ফৰ্মুলাত পৰিল a + b হোল স্কয়াৰ a + b হোল স্কয়াৰ মানে কি আছিল a স্কয়াৰ প্লাস টুৱাইস ab প্লাস কি আছিল b স্কয়াৰ যদি এই অংকটোত এর জায়গাত আছে কি x b এর জায়গাত কি আছে 1/x গতিকে আমি ভাঙি দিলে কি হ'ব x স্কয়াৰ প্লাস টুৱাইস x ইনটু 1/x plus 1/x whole square equal to 4 square equal to কি হ'ব 16 a plus b whole square মানে কি আছিল a square plus twice ab plus b square এর জায়গাত কি আছে x আছে গতিকে আমাৰ কি হ'ব x square হ'ব plus 2 জায়গাত 2 থাকিল এর জায়গাত x আহিল b জায়গাত 1/x থাকিল plus b square মানে কি 1/x whole square এবিনি কি হল 4 square equal to 16 ইয়াত x x ক্যান্সেল হ'ব ক্যান্সেল যোৱাৰ পিছত কি থাকিব x স্কয়াৰ প্লাস 2 আৰু 1 পূৰণ কৰিলে কি হ'ব 2 * 2 প্লাস এটো ভাঙি দিলে কি হ'ব x স্কয়াৰ ইকুৱেল টু কি হ'ল 16 এতিয়া আমি কি 2 টো সমান চিহ্নৰ হেতু সাইডে লৈ গলে আমাৰ কি হ'ব যোগটো বিয়োগ হ'ব গতিকে 16 মাইনাস কি হ'ল 2 16 ৰ পৰা 2 বিয়োগ কৰিলে কি হ'ব 14 এটো দীঘল পদ্ধতিৰে আমি অংকটো এনে ধৰণে কৰিব পাৰিম x স্কয়াৰ প্লাস 1/x ৰ ভ্যালুটো কি হ'ল 14 এতিয়া এই অংকটোকে আমি সহজ পদ্ধতিৰে কি দৰে কৰিম সহজ পদ্ধতি কৰিবৰ কাৰণে আমি এটা ফৰ্মুলা মনত ৰাখিব লাগিব ফৰ্মুলাটো হৈছে কি n স্কয়াৰ প্লাস মাইনাস 2 n মানে হৈছে কি আমাক যেটো দিয়া আছে কি দিয়া আছে আমাৰ অংকটো x + 1/x ইয়াক কি কয় n ৰ দ্বাৰা বুজোৱা হয় আৰু প্লাস আৰু মাইনাস নো কি যে প্লাস মাইনাসটো আমি কেনেকৈ পাম আমি জানো যে যোগ পূৰণ যোগ সদায় কি হয় যোগে হয় বিয়োগ পূৰণ বিয়োগ কি হয় সদায় যোগে হয় বিয়োগ পূৰণ যোগ সদায় কি হয় বিয়োগ হয় আৰু যোগ পূৰণ বিয়োগ সদায় আমাৰ কি হয় বিয়োগে হয় এই ফৰ্মুলাৰ ক্ষেত্ৰত অকল মনত ৰাখিবৰ কাৰণে যোগ হলে আমাৰ কি হ'ব বিয়োগ বিয়োগ হলে কি হ'ব যোগ হ'ব এই অংকটোৰ ক্ষেত্ৰত আমাৰ ইয়াত কি আছে x + 1/x আছে যোগ থাকিলে কি হয় আমাৰ বিয়োগ হয় গতিকে আমাৰ n ৰ জায়গাত 4 স্কয়াৰ থাকিল যোগৰ ঠাইত কি হ'ব বিয়োগ হ'ব 4 স্কয়াৰ ইকুৱেল টু কিমান 16 - 2 16 ৰ পৰা 2 বিয়োগ কৰিলে কি হ'ব 14 এইদৰে আমি অতি সহজে কি কৰিব পাৰো এনে ধৰণৰ অংক আমি কৰিব পাৰো এতিয়া এই অংকটোৰ ক্ষেত্ৰত এই অংকটো যদি প্লাসৰ জায়গাত মাইনাস হয় কি হ'ব n স্কয়াৰ যেহেতুকে ইয়াত মাইনাস আছে মাইনাস থাকিলে কি হয় আমাৰ প্লাস হয় গতিকে n স্কয়াৰ প্লাস কি হ'ব 2 হ'ব n মানে কি আছে অংকটো 4 দিয়া আছে গতিকে 4 স্কয়াৰ প্লাস 2 4 স্কয়াৰ ইকুৱেল টু কিমান 16 প্লাস 2 16 প্লাস 2 ইকুৱেল টু কি হ'ল 18 এইদৰে এনে ধৰণৰ অংক আমি কি কৰিম এই ফৰ্মুলাটো মনত ৰাখি কি কৰিব পাৰিম অংকটো দেখা মাত্ৰকে কি কৰিব পাৰিম এনে ধৰণৰ আমি অংক অতি সহজে নিৰ্ণয় কৰিব পাৰিম